নির্বাচনী বতৰ, অসমৰ ৰাজনীতিত নতুন মতৰ, 5 কোটি টকীয়া বাছত কৰিব প্ৰচাৰ, ভিতৰতে পাব সকলো উপাচাৰ, গুৱাহাটীতে নিৰ্মিত অত্যাধুনিক বাছ, ইয়াতকৈ আৰু আমেজৰ ঠাই নাই, মই সঁচাকৈ কৈছো, পাব 5-ষ্টাৰ হোটেলৰ সোৱাদ, খাব পাৰিব নিজেই ৰান্ধি, শুবও পাৰিব চোফাৰ ফুল খুলি, বাছৰ ওপৰতে আছে মঞ্চ, আছে মাইক, চলাব পাৰিব প্ৰচাৰ সম্বোধি ৰাইজ, প্ৰচাৰে পাব নতুন মাত্ৰা, 5-ষ্টাৰ বাছেৰে কৰিব নিৰ্বাচনী যাত্ৰা। আজি নিশা 10:30 বজাত